हुई दोस्तो ओ सॉरी हे दोस्तो आमार दिनत माने मय मान बुढा हुआ नाय होले आमार दिनत मय हरु ठोका दिनत की हुइसिल जाने नै जेत्या एक घर मानु एता टिभी किनिबो ना टिभी तु किनार आगते एडल बाहर व्यवस्था करिसिल स्पेशियल हाजिरा करा मानु माति लय आइसिल स्पेशियल माने हाजिरा करा मानु दुटा टाइपर आसे एता हुइसे नॉर्मल हाजिरा करा मानु जे हकलो काम करিব পারে आरो एता हुइसे स्पेशियल हाजिरा करा मानु माने हे मानु जने एता स्पेशियल कामर कारणे जे बाहर कारणे स्पेशियल आसे बेलेकके काठर कारणे स्पेशियल बेलेकके आसे साफा करर कारणे स्पेशियल बेलेकके आसे तेनेकवा स्पेशियल बाहर काम करा हाजिरा मानु माति आनी एडल जाति बा धुनियाके सासि सुरकी हेडाल लगाइसिल बाडाल एन्टिना पुतिबो लागिबो ना तार पासले टिभी आनिसिल আৰু সেই টিভিত আমি হেঁপাহ পলুৱাই চাইছিলোঁ সেই চৰকাৰী দূৰদৰ্শন চেনেলটো যিটো চেনেলে আমাৰ ল'ৰালিকাল বনাই পেলাইছিল হে মানে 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 বৰ্তমান আপোনালোকে চাইনে সেই দূৰদৰ্শন সেইটো চেনেল যিটো চেনেলে কোনো টি আৰ পিৰ কাৰণে কাম নকৰে একদম ষ্টেণ্ডাৰ্ড চেনেল সেইটো তো হে দোস্ত ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডিম্পুজ ব্লগ ব্লগ দূৰদৰ্শন যাওঁ আৰু আজি আমাৰ লগত আছে কুলেণ্ডা আৰু কুলেণ্ডা আপোনাৰ মনত পৰে নে যেতিয়া আপোনাৰ ঘৰত ফাৰ্ষ্ট টিভি আনিছিল এই দূৰদৰ্শনৰ কাৰণে এণ্টিনা লগোৱা দিনবোৰ আছে আছে এণ্টিনাডাল ঘূৰাব লাগে আৰু বেলটেক টিভিটো যে এনেকৈ দৰ্জাখন যে খুলিব লাগে টিভি বেলটেক টিভি আছিলে তেতিয়া এটা বেলটেক বেলটেক তেতিয়া কোম্পানীটো বেলটেক আছিলে আৰু বেছিভাগ সেইটো টিভিয়ে জনপ্ৰিয় আছিলে আৰু এটা কিবা আছিলে হে আৰু এটা মূৰত সিং থকা মানুহ আছিলে মানে এডভাৰ্টাইজমেণ্টটোত এই অনিদা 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 টিভিৰ সিং আছিল মানে আছিল তো আমি এনেকৈ আহি পালোঁ দূৰদৰ্শন বাপ্পা চেজাৰ চলো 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 আৰু আহি পালোঁ ফাইনেলি এয়ে হৈছে দূৰদৰ্শন মানে সম্পূৰ্ণ এৰিয়াটো আৰু বাহ চলো চলো আৰু এইবিলাক ডি ডি নিউজৰ গাড়ী চাওক এইটো এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বস্তু হয় একদম মেইনটো ডি ডি নেশ্যনেল তাৰপিছত প্ৰতিখন ষ্টেটতে বেলেগ বেলেগ আছে যেনেকুৱাকৈ ডি ডি বিহাৰ ডি ডি পাঞ্জাব ডি ডি এছাম আছে আমাৰ ইয়াত বা আৰু ডি ডি স্পৰ্টছ ডি ডি ভাৰতী এনেকুৱা বহুত চেনেল আছে আৰু এইখন অট'মেটিকলি খোলা গ'লেই নতুন টেকন'লজি আৰু বন্ধ হৈ যাব চাওক চাওক আমাক এণ্টাৰটেইনমেণ্ট লাগে কিন্তু লগাতকৈ বেছি এণ্টাৰটেইনমেণ্ট দিলে আঞ্জাখন টেঙা হৈ যায় কিন্তু আজিকালি সেই নিউজ চেনেলবিলাকে লগাতকৈ বেছি দিয়ে এণ্টাৰটেইনমেণ্ট সেইবাবে মাজে মাজে এনেকুৱা ষ্টেণ্ডাৰ্ড দূৰদৰ্শনৰ দৰে চেনেলো চাবচোন আপোনালোকে ৱাও আপোনালোকে কেতিয়াও নেদেখা দৃশ্য চাওক এই হৈছে দূৰদৰ্শন দূৰদৰ্শন ইমান ডাঙৰ সঁচাকৈ বে মোৰ মাথা নষ্ট হৈ গৈছে ইমান ডাঙৰ অফিচ ইচ্ছা কৰিলেচোন 40-50টামান ছেটেলাইট মানে প্ৰাইভেট চেনেল ইয়াত পৰা চলাব পাৰি অফিচটোৰ পৰা আৰু 3000মান নিউজ পৰ্টেল চলি যাব এনেকুৱা অফিচৰ পৰা ইচ্ছা কৰিলে বাপ্পা অ' নাই নাই সোমাব নোৱাৰা এনেকৈ কথা হ'ব আৰু এইটো হৈছে ষ্টুডিঅ' ইয়াৰ পৰা সকলোবিলাক কণ্ট্ৰল কৰা হয় মানে অনলাইন আৰু লগালগ কণ্ট্ৰল কৰি দিয়ে আৰু এইটো হৈছে আপোনাৰ ষ্টুডিঅ'টো চাওক আপোনালোকে যে টিভিত দেখি থাকে এই গান বাজনা যা কালচাৰবিলাক দেখাই থাকে বা বিভিন্ন শ্ব' ইয়াতে হয় ভূপেন হাজৰিকাৰ পৰা আৰম্ভ কৰি কত ডাঙৰ ডাঙৰ শিল্পীয়ে এইটো ষ্টুডিঅ'তে গান গাই গৈছে ৰ'ব মই দেখাই দিওঁ ষ্টুডিঅ'টো ভিতৰলৈ গৈ ইয়াত বেছি হাল্লা কৰিব নোৱাৰা কাৰণ এইটো এটা শান্ত চেনেল ইয়াত বেছি হাল্লা হুল্লা নহয় একদম শান্ত ইষ্ট চেনেল এয়া চাওক গান গাই আছে আৰু পিছফালে এই সেই আহি আছে কিন্তু সেইফালে গ্ৰীণ এই গ্ৰীণ পৰ্দাত এফেক্ট লগাইছে আৰু আপোনালোকে যি নিউজ চাই নমস্কাৰ পুৱাৰ বাতৰিৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই জুলি শৰ্মা বৰুৱা এতিয়া বিতং বাতৰি গৈ সেই নিউজটো এইটো ষ্টুডিঅ'ৰ পৰাই যায় আমি কেতিয়াৰ পৰা চাই আহিছোঁ সেই নিউজটো আপোনালোকে কি কয় নাজানো কিন্তু মোৰ মতে মই ফিল কৰিছোঁ যে বৰ্তমান এনেকুৱা বাতৰি চোৱাৰ প্ৰয়োজন আমাৰ হৈছে ড্ৰামাবিহীন হাল্লাবিহীন চিঞৰবিহীন পলিটিক্সবিহীন নাটকবিহীন টি আৰ পিবিহীন বাতৰি বলক আৰু এইবিলাক হৈছে পাৱাৰ চাপ্লাই ৰুম বুম বুম জেনেৰেটৰ আছে ইয়াৰ পৰাই পাৱাৰ দিয়ে যাতে আপোনালোকে ডি ডি অসম চাই থাকিব পাৰে আৰু এতিয়া চাওক মই ইমান যোগ্য নহয় হ'লেও কৈ ভাল লাগিছে যে মোৰ ইয়াত এটা কিবা সৰু অনুষ্ঠান হ'ব মানে কিবা কথা পাতিব আৰু মোৰ লগত ব্লক ষ্টুডিঅ'লৈ কিমানমান ডাঙৰ মানে এৰিয়াটো এৰিয়াটো মোৰতো মোটামুটি 7-8 বিঘামান হ'লে বাপৰে বাপ আৰু আমি সোমাই আহিলোঁ এটা বেলেগ ষ্টুডিঅ'লৈ সেইটো ষ্টুডিঅ' বেলেগ আছিল এইটো বেলেগ আৰু এটা সুপ্ৰভাত অসম নামৰ অনুষ্ঠান হ'ব মানে অনুষ্ঠান মানে এটা ইণ্টাৰভিউ টাইপ আৰু মোক কিবা কিবি সুধিব ইয়াতে হ'ব সেইটো
এইটো ষ্টুডিঅ'তে আৰু এখেত হৈছে জে দৈমাৰীদা এখেতে সুপ্ৰভাত অসম নামৰ যিটো অনুষ্ঠান ৰাতিপুৱা ৰাতিপুৱা হয় জানো হয় হয় 7:30 টেলিকাষ্ট হয় অঁ তাৰ বাবে মোক মাতিছে তো বহুত বহুত ধন্যবাদ মানে বৰ এটা খুব ইম্পৰ্টেণ্ট কথা আপোনালোকক জনাই দিওঁ চাওক এইটো এটা ছেটেলাইট চেনেল হয় আপোনালোকে ডিছ লগালে বা কেবুল লগালে এই চেনেলটো চাব পাৰিব দূৰদৰ্শন কিন্তু লগতে এইটো এটা নেটৱৰ্ক চেনেলো হয় মানে এই জি এম চিৰ কাষত যে টিভি টাৱাৰটো আছে সেই টিভি টাৱাৰৰ যোগেদি আপুনি মানে সেই নোহোৱাকৈ চাব পাৰিব ছেটেলাইট এই ডিছ কেবুল নোহোৱাকৈও এণ্টিনা লগেও চাব পাৰিব বেলেগ নিউজ লাইভ বা বেলেগ তেনেকুৱা চাব নোৱাৰে এইটো চাব পাৰিব কাৰণ এইটোৰ টিভি টাৱাৰ আছে এটা নিৰ্দিষ্ট ৰেঞ্জলৈকে একদম সিহঁত নহয় নিজ আৰু সৌখন যে ডিছ দেখিছে সৌ ডিছখনেৰে আপলোড কৰিছে তেওঁলোকে দাদা বাকী যিবিলাক চেনেল আছে প্ৰাইভেট চেনেলবিলাক নিউজ লাইভ চিউজ লাইভ তেওঁলোকে বস্তুটো এনেকৈ কৰে ন চেম প্ৰচেছ ন চেম প্ৰচেছ মাত্ৰ তেওঁলোকৰ সেই টিভি টাৱাৰৰ সেই চিষ্টেমটো নাই সেই চিষ্টেমটো অনলি দূৰদৰ্শনৰহে আছে সেই চিষ্টেমৰ জৰিয়তে ডিছ নোহোৱাকৈ ঘৰত সেই এণ্টিনা লগাই পোৱা যায় তো এইটো হৈছে বুম আৰু এই ছাতাকেইটাৰো কথা আছে এইখন ছাতাৰে আপলোডিঙো কৰিব পাৰি ডাউনলোডিঙো কৰিব পাৰি ধৰক দিল্লীৰ পৰা কিবা এটা পঠাই দিলে ডাউনলোডো ইয়াত এইখনেৰে কৰিব পাৰি কিন্তু এইখনেৰে অনলি ডাউনলোডিঙে হয় আপলোডিং নহয় তো এনেকুৱা ডিছৰো বহুত কথা আছে বাপৰে ডাউনলোডিং মানে আপোনালোকৰ সেই 2 MBPS 3 MBPS ডাউনলোড নহয় হয় সেই জিবি ডাউনলোড 1 ছেকেণ্ডত 12,000 GB এনেকুৱা টাইপত এতিয়া আমাৰ শ্ব'টো হ'বই আৰু একদম ছিৰিয়াছ শ্ব' এটা শান্তশিষ্ট শ্ব' আৰু এটা বস্তু চাওক আপোনালোকে এই বস্তুটো চাওক ডিডি স্পৰ্টছ চলি আছে এণ্টিনা নোহোৱাকৈ মানে এই টিভি টাৱাৰটো যি আছে টিভি টাৱাৰটোৰ পৰা কানেকশ্যন পাই আছে দেখিছে এতিয়া কানেকশ্যন কেনেকুৱাকৈ পাইছে এইডালেৰে পাইছে এণ্টিনা লগালে যেনেকুৱাকৈ পায় তেনেকুৱাকৈ এই মালডালেৰে কানেকশ্যন পাইছে তো এইটোৱে হৈছে টিভি টাৱাৰৰ কাম হৃদয়দা মানে টিভি টাৱাৰটো নহ'লেও চলি যায় আৰু বৰ্তমান তেনেকুৱা বহুত মানুহ আছে যাৰ কোনোবা কাৰোবাৰ ঘৰত বা কিছুমান দোকানত বা তেনেকুৱা কোনো এণ্টেনা দিয়ে তেনেকৈ চাই আছে তেনেকুৱা বহুত মানুহ আছে শ্ব'টো হ'বলৈ আৰু তামাম টাইম লাগিব হে হেই ভোক লাগিছে মোৰ মস্ত এইটো হৈছে দূৰদৰ্শনৰ কেণ্টিন ইয়াত কিবা এটা খাই ল'লোঁ আৰু এতিয়া মেকআপ ৰুমত আহিলোঁ এইটো ৰুম ইয়াত যি মেকআপ যি কৰিব মোক এতিয়া অলপমান এই ভূপেন হাজৰিকাৰে হওক বা যিমান ডাঙৰ ডাঙৰ ছিংগাৰ চেলিব্ৰিটি ইয়াত আহি গান গাই গৈছে তেখেতসকলক ইয়াতে মেকআপ কৰিছিল আৰু মেকআপ কৰিছিল নহয় জানো আপুনি কিমান চনৰ পৰা কাম কৰি আছে দূৰদৰ্শনত মই 93ত পাৰ্মানেণ্ট হিচাপে জইন কৰিছোঁ আপুনি আপুনি কাক মেকআপ কৰিছে এনে মইতো অলকা ইয়াগনি কুমাৰ চানু সিহঁতকো মেকআপ কৰিছোঁ অঁ চবকে কৰিছোঁ ইয়াতে যোন যোন আহিছে বম্বে ৰাছিউদ্দিন শ্বাহ আৰু তাৰ আগতেতো মই এক্টিভেট কৰিছোঁ ভূপেন হাজৰিকা বেলেগ নাজানো সঁচাকৈ সৌভাগ্যৰ কথা বে মোৰ কাৰণে দূৰদৰ্শনত আহিব পাৰিছোঁ আৰু এইটো হৈছে লাইব্ৰেৰী ইয়াত কেছেটবোৰ ৰখা হয় এই পুৰণি পুৰণি প্ৰগ্ৰেমবিলাক ইয়াতে আছে আবদ্ধ হৈ এইবিলাক কি কেছেট এইটো ব্লুৰে কেছেট বুলি কয় বেয়া হৈ নাযায় বেয়া নহয় বহুত বছৰ যায় 50 GB আৰু 23 GB দুখন কেছেট আহে 50 GB এইখন 50 GB কেছেট ইয়াতে 90 মিনিটমান ৰেকৰ্ডিং হয় আচ্ছা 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 মোৰটো ইয়াত থাকি যাব ইয়াত থাকি যাব চিৰ জীৱন থাকি যাব মানে আৰু মানে বহুত পুৰণা পুৰণা প্ৰগ্ৰেমো ইয়াতে সোমাই আছে মানে আচ্ছা আচ্ছা ইয়াতে ওলাই এইটো লাগে এখন খুলি দিয়কচোন এইখন পাৰে যদি না খুলিব নোৱাৰে পাৰি পাৰি এইখন কেছত আমাৰ এক্সিকে মই তোমাক পিছত দেখাম এডিটিঙত গৈ দেখাম কেনেকৈ কি কৰে আৰু এখেতে শ্ব'টো কৰিব মোৰ লগত আপোনাৰ নাম বঞ্জসনা দেৱী আচ্ছা আৰু এইবিলাক কল চাব পাৰে অৰিজিনেল কল চাওক এইবিলাক চব অৰিজিনেল হয় চৰকাৰী হয় মানে প্লাষ্টিক প্লাষ্টিকৰ নহয় পূৰা অৰিজিনেল অৰিজিনেল কল আৰু এতিয়া মই সোমাই যাম ৰ'ব মানে শ্ব'টো এনেকুৱা হৈ হ'ব স্বাগতম আমাৰ অনুষ্ঠানলৈ আপোনালোকৰ এই দূৰদৰ্শন আজি মই সৌভাগ্য বুলি কৈছোঁ যে ইয়াত আহিব পাৰিছোঁ ডিম্পু প্ৰভাৱ কেনেকুৱা আছিল বাৰু এই ইমানো ভাল নহয় ডিম্পু আৰু পুনৰবাৰ এনেকৈ হৈ গ'ল দিয়ক খতম শ্ব'টো এতিয়া মই খাব লাগে কল তো সকলো হৈ গ'ল আৰু এতিয়া এই কল এইটো সেই আছিলে অৰিজিনেল আছিলে খাওঁ দিয়ক মই এটা আনাৰসটো মোৰ ফালৰ পৰা দেই এঠক লাগে দুটা হ'লে হ'ল আনাৰসটো মোৰ ফালৰ পৰা আনাৰস নালাগে তো হৈ গ'ল আমাৰ শ্ব' আৰু এতিয়া মই চহী কৰিব লাগিব যে মোৰ শ্ব'টো যে হৈ গ'ল আৰু চৰকাৰৰ ফালৰ পৰা কিবা এটা আৰু মোৰ বেংকৰ একাউণ্টটো যাবই বেছি টকা নহয় আৰু সেইটো চৰকাৰী নিয়ম তাৰমানে যোন আলহী মাতে এই শ্ব'টোত কিবা এটা দি দিয়ে বাপৰে চৰকাৰী পইচা পাম তো মোৰ বেংকৰ একাউণ্ট নাম্বাৰ একাউণ্ট নাম্বাৰ সকলো দি চহী মাৰি দিলোঁ এটা চৰকাৰৰ নিয়ম আৰু যে কিবা এটা বেংকৰ একাউণ্টত সোমাব কেতিয়া সোমাব ঠিক নাই কিন্তু কেতিয়াবা সোমাব আৰু এতিয়া বাই বাই দূৰদৰ্শন সঁচাকৈ মানে এইবাবে ভাল লাগিছে আহি যে কোনো টি আৰ পিৰ কাৰণে শ্ব'টো কৰা নাই এটা ষ্টেণ্ডাৰ্ড শ্ব'
কোনো বিজনেস লাইনত বস্তুটো লৈ নাযায় স্ট্যান্ডার্ড একদম সিরিয়াস বস্তু থ্যাংক ইউ